হয় অনুভৱ, মোৰ খুব ভালে আৰু এক্সপেক্টো কৰি থকা যায় যিহেতু ইমান বছৰ প্ৰিপেৰেশ্যন কৰি আছিলোঁ। মই যোৱা 2019ত আৰম্ভ কৰিছিলোঁ মোৰ প্ৰস্তুতি, তাৰপিছত এনেকৈ প্ৰস্তুতি কৰি কৰি মাজত আহিলে বহুত প্ৰত্যাহ্বান আহিলে আৰু অকণমান এই লেংগুৱেজ ক'ভিডৰ কাৰণে অকণমান হেৰিও হৈ গ'ল, আপোনাৰ এক্সামটো পলমকৈ পাতিব লগা হ'ল। কিন্তু শেষত যেতিয়া মই PDFত নামটো দেখিলোঁ খুবেই ভাল লাগিল, মানে যিটো আশা কৰি আছিলোঁ সেইটো পালোঁ। মই 2019ৰ মে'ৰ পৰা আৰম্ভ কৰিছিলোঁ আৰু আজি প্ৰায় 3 বছৰে হ'ব চাগে। পৰিয়ালত মোৰ মা আছে আৰু মোৰ বা আছে, আৰু দেউতা 2019ত ঢুকাইছিলে জুনত। হয়, মই স্কুল অৰুণোদয় ইংৰাজী মাধ্যম হাইস্কুলৰ পৰা কৰিছিলোঁ মিৰিজাৰে, তাৰপিছত হাই ছেকেণ্ডেৰী দক্ষিণ কামৰূপ মহাবিদ্যালয়ৰ পৰা কৰিলোঁ, আৰু তাৰপিছত মই স্নাতক জুলজিত দক্ষিণ কামৰূপ মহাবিদ্যালয়ৰ পৰা কৰিছিলোঁ। এটাই কথা ক'ম, পৰীক্ষাটো টান হয় কিন্তু অসম্ভৱ নহয়, আৰু মই খুব ভাল ষ্টুডেণ্ট নাছিলোঁ, এভাৰেজ ষ্টুডেণ্টেই আছিলোঁ। মেট্ৰিক হাই ছেকেণ্ডেৰী মোৰ সিমান ভাল ৰিজাল্ট নাছিলে, আৰু মই এনেকুৱা ডিগ্ৰীটো নৰ্মেল ডিগ্ৰী হয়, তেনেকুৱা মোৰ বিটেক বা তেনেকুৱা নাই, তেনেকুৱা কথা নহয়। যোনে চেষ্টা কৰে ভালকৈ অধ্যয়ন কৰে বস্তুবোৰ আৰু লাগি যদি থাকে নিজৰ ওপৰত বিশ্বাস ৰাখি কিনে, তো নিশ্চয় সফল হ'ব। চব মই মানে ইণ্টাৰভিউ দিব যাওঁতে বা যিখিনি ষ্টুডেণ্ট লগ পাইছোঁ গোটেইখিনি খুব ভাল ষ্টুডেণ্ট। এই 300জন ছিলে হ'ল, কিন্তু অভাৰঅল 1000জন লৈছিলে মিনছত, সেই 1000জন ষ্টুডেণ্টৰ এজনো কম নহয়, গোটেইখিনিয়ে বহুত ভাল ভাল ষ্টুডেণ্ট হয়। কিন্তু কোনোবাৰ অকণমান হয়তো লাগবে আছিলে, কিবা এটা নিমিলিলে সেইদিনা, সেইকাৰণে চাগে নহ'ল, কিন্তু গোটেইখিনি খুব ভাল ষ্টুডেণ্ট আৰু তেওঁলোকক যি যি ধৰণে প্ৰশিক্ষণ দিয়া যাব তেওঁলোকে ভালকৈ আহৰণ কৰিব। পুলিচৰ ওপৰত মোৰ আগৰ পৰাই এটা আগ্ৰহ আছিলে। মই SI এক্সামটো দুবাৰ দিছিলোঁ, ছাব ইন্সপেক্টৰৰ 2020 আৰু এই 2022ত দুবাৰে মোৰ ৰিটেন ক্লিয়াৰ হৈছিলে, কিন্তু ফাইনেল লিষ্টত নাম নাহিলে। আৰু মই APSCটো এইবাৰ মানে মোৰ ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ দিব পাৰি, তো মোৰ ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ আসাম পুলিচ ছাৰ্ভিচে দিছিলোঁ। তো মই খুবেই আনন্দিত, মই মোৰ বিচৰা ছাৰ্ভিচটো পালোঁ আৰু আশা কৰোঁ মই ভৱিষ্যতে ভালকৈ মোৰ সেৱা আগবঢ়াব পাৰিম। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।